সব ঘড়িটো যে বনাই দিছে ন এইটো বাহৰে হয় এতিয়া পানী কম নহ'লে বটিং চটিং চব কৰিব পৰা যায় আৰু পিছত বেষ্ট আৰু চবচে আল্টিমেট এইখিনি জেগাতে লাগে এইটো হেল্ল' এছকেন্স কি খবৰ ৱেলকাম বেক টু মাই চেনেল ISK RAEES উইথ নিউ ব্লগ ভিডিঅ' বেবি আৰু আজি ভিডিঅ'টো অলপ বেলেগ হ'ব মই যে কৈছিলোঁ মই যোনটো ফাৰ্ষ্ট ব্লগ বনাইছিলোঁ সেইটো জেগাত যাম তাত বহুতখিনি মেমৰিজ আছে আৰু বাকী এইফালে চাওক শিৱৰাত্ৰিৰ কাৰণে সেইপিনে শিৱ পূজা হৈ আছে আৰু ইয়াতে আজি আমাৰ মানে লাঞ্চটো ইয়াতে কৰিছোঁ ইয়াতে আমাক ইনভাইট কৰিছিলে ইয়াতে খাইছোঁ বহুত বঢ়িয়া খানা মহাৰাষ্ট্ৰৰ খানা তো বাকী এতিয়া ওলাই যাম আৰু এতিয়া ব্লগটো ষ্টাৰ্ট হৈ আছে মানে ইভিনিঙৰ পৰা হা এইফালে আছে ৰুম বাকী ইয়াতে আছোঁ এতিয়া ওলাই যাম আৰু বেম্বু গাৰ্ডেনলৈকে যাম সেইটো মানে বহুত মেমৰিজ আছে আমাৰ তাত বহুত ফাৰ্ষ্ট ব্লগ তাতে হৈছিলে বাকী ভিডিঅ'টো চাই বহুত ভাল লাগিব তো গাইজ ফাইনেলি ওলাই দিলোঁ এইফালে আছে লেলা আৰু এইফালে থাংগাবালি চাহাবক বহুতে মিছ কৰি আছিলে হাই কৰি দিয়ে অলপ মনটো বেয়া কিয় এনে আৰু তো বাকী এতিয়া ওলাই যাম এপাক লীলা ইয়াতে আছে লীলা ষ্টাৰ্ট কৰিম আকৌ গোটেই ৰাইডিং গিয়াৰ লগাই দিছোঁ বোলে আগত গৈ পেলাই তাৰপিছত আপোনাক লগ পাইছোঁ লাইক কৰিব পাই গ'লোঁ এইটো চাওক বেম্বো গাৰ্ডেন এইফালে আৰু আমি এইফালে বৰ্তমান মানে 20 ৰুপিজকৈ ল'ব পাৰ টিকেট আমি আগত লওঁতে 20 ৰুপিজ আছিলে বাকী এতিয়া গম নাপাওঁ কিমানকৈ লয় ভিতৰত গ'লে গম পাম বাকী এইফালে আছে মেইন গেটখন এইফালে সোমাই যাম আৰু এতিয়া গৈ পেলাই ফাৰ্ষ্ট টিকেট লৈ লওঁ টিকেট লৈ পেলাই তাৰপিছত ভিতৰত গৈ গাইছ এইফালে ওলাই এয়া গেটত মেইন গেটেদি সোমাই আহি গ'লোঁ এইফালে আৰু এইফালে চাওক এইফালে ধুনীয়াকৈ বনাই থোৱা আছে এইফালে বাকী ভিতৰলৈ বহুতখিনি জেগা আছে হা গোটেইখিনি সোমাই যাম চব বেম্বু দিওঁ আৰু এইফালে থাংগালি চাহাবৰ মনটো আজি বেয়া ফূৰ্তিত নাই তো তাৰ পাৰ্চনেল প্ৰব্লেম এইখিনি ক'ব নোৱাৰি বহুতখিনি প্ৰব্লেম আছে তাৰ সেইখিনি একো নাই ক'ব নোৱাৰি তাৰ মনটো বেয়া তো যিয়ে নহওক আমি এতিয়া অলপমান এনজয় কৰিম এইখিনিত মানে বস্তুখিনি চাম বাকী এইফালে চাওক বেম্বু দিয়ে বনোৱা চাওক কি আচৰিত এইটো চাওক বেম্বু দি বনোৱা ট্ৰেইন মানে এখন আগত চলিছিলে এতিয়া বৰ্তমান বন্ধ হৈ আছে ময়ো 3 বছৰমান পিছতে আহিছোঁ চাওক এইফালে চাওক বেম্বু দি বনোৱা চাওক ট্ৰেইন এইবিলাক চাওক গোটেইখিনি আৰু ওপৰত এইখিনি যোনটো আছে ন এইপিনে ৰছী দি পিনে বনোৱা আছে উঠি পেলাই গোটেইখিনি ওপৰত দি পেলাই খোজকাঢ়ি এইপিনে নামিব পাৰি চাওক এইটো মানে ভিতৰত উঠি পেলাই এইখিনি ফেচিলিটি আকৌ এক্সট্ৰাকৈ পইচা লাগে আমি আগত উঠিছিলোঁ তো নুঠোঁ জাষ্ট আজি সেই বস্তুখিনি আপোনালোকক দেখাম বাকী এডভেঞ্চাৰ টাইপৰ চাওক এইখিনি চাওক ৰছী দিয়ে একে লাষ্টলৈকে আৰু এটা চবচে ডাঙৰ কথা কি গম পাই নাপায় ইয়াত মানে এই গোটেইখিনি চাওক মহাৰাষ্ট্ৰত এই গোটেই বেম্বু গাৰ্ডেনটোত যিমান মানে কাম কৰিছে আৰু বাঁহবিলাক যে আছে বাঁহ গছৰ বেম্বু গাৰ্ডেন নামটো এইকাৰণে দিছে কাৰণ চব বস্তু বাঁহে দিয়ে বনোৱা যোনটো মানে মানুহে কাম কৰিছে ন সেই মানুহজন অসমৰে হয় তো জয় অসম চবে কমেণ্টত লিখি দিব জয় অসম কাৰণ অসমৰ মানুহে চাওক গোটেই যিমানখিনি ডেক'ৰেশ্যন আছে যিমান বাঁহ গছে দেখা পাইছে ন আজিকালি বাৰু লকডাউনৰ কাৰণে ইমান লেতেৰা হৈ আছে নহ'লে বাকী গোটেই চাফাই থাকে তো বাকী যিমানখিনি কাম কৰিছে অসমৰ মানুহে কৰিছে তো ভাই প্ৰাউড ফিল হয় এইখিনিত আহিলে অসমৰ মানুহে কৰিছে মই গেটত সুধিছিলোঁ কৈছে মানুহজন বৰ্তমান নাই ঘৰলৈ গৈছে তো আকৌ আহিব আহি পেলাই চাগে আকৌ নতুনকৈ ডেক'ৰেশ্যন কৰিব বাকী চাওক পুৰণা হৈছে বাগিলা ইয়াত উঠি যাম ক'ত এইখিনিত চিটি কি পৰিব বাকী গাইজ চব পূৰা ৰছী দি না বেম্বু দি ষ্টাইল কৰা মই কৈছোঁ ন আপোনালোক পূৰা বেম্বু দিয়ে বনোৱা হয় চব মানে যিমান ডেক'ৰেশ্যন চব বেম্বু দিয়ে ক্লাছ ইয়াত আমি 3 বছৰমান আগত পাইছিলোঁ যোনে মানে মোৰ ফাৰ্ষ্ট ব্লগটো মোৰ লাইফৰ ইউটিউব ষ্টাৰ্ট কৰোঁতে পৰিবি ৰং নাথাকিব ফাৰ্ষ্ট ব্লগটো মই ষ্টাৰ্ট কৰোঁতে এইখিনিৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ এইখিনি জেগাৰ পৰাই এই বেম্বু গাৰ্ডেনতে মোৰ ফাৰ্ষ্ট ব্লগটো সেইকাৰণে আজি আহিছোঁ এইখিনিত বহুত মেমৰিজ আছে তো আগলৈকে আৰু বহুত খাতাৰনাক জেগা আছে যোনটো ভিউ পইণ্ট হ'ব ন সেই ভিউটো চাগে ফাৰ্ষ্টৰ ইণ্ট্ৰত অকণমান দেখিছে তালৈকে যাম বিন্দাছকৈ চাই থাকোঁ আন্ধাৰ চাওক জেগাটো চাওক একদম আৰু খুৰঙৰ নিচিনা বনাই দিছোঁ পূৰা বাঁহ দি পেলাই গোটেই আন্ধাৰ মানে খুৰঙৰ নিচিনা ভিতৰ দি সোমাই গৈ তেওঁ লাষ্টৰ দিকে ওলাব লাগে আন্ধাৰ দেখা পাইছে ব'লক আৰু গৈ থাকোঁ ক্লাছ জেগা কিন্তু একদম আহি পেলাই ফিলটো ল'ব পাৰে বহুত বঢ়িয়া একদম মানে কিন্তু হাৱাটো ন একদম নেচাৰেল হাৱা আৰু একদম খাতাৰনাক মই কৈছোঁ ন ইয়াত মানে বহুত পুৰণা হৈছে চাফা আছিলে বহুত চাফা আছিলে ৰাস্তাটো বৰ্তমান মানে চাফা নহয় আকৌ মানুহজন আহি পেলাই চাগে চাফা কৰিব আৰু ডেক'ৰেশ্যন গোটেইখিনি কৰিব আগত কালাৰ আছিলে বৰ্তমান কালাৰ নাই চিষ্টেম চাওক ইয়াত মানে বাঁহ গছবিলাকক ন পানী দিবৰ কাৰণে চাওক পাইপ লগাই দিছে পাইপত পূৰা চাপ্লাই মানে যিমান গছ আছে ন যিমান মানে বাঁহ দেখা পাই আছে ন চব গছৰ গুৰিতে বাঁহ গছৰ গুৰিতে এনেকুৱা চিষ্টেম দি দিছে চাওক সেইটো চাওক অকণ এনজয় কৰিব পাৰিছে এনজয় কৰক
ইমান দুখ মানে থাকিব নালাগে এই গছজোপা যে মানে ওপৰত এনেকৈ বহি থাকিব পাৰি ফটো চটো মাৰিব পাৰি গছজোপা দেখাত মৰি গৈছে কিন্তু মৰি যোৱা নাই একচুৱেলি ওপৰত চাওক পাত চাত আছে বাকী বঢ়িয়াকৈ বহি থাকিব পাৰি টেনশ্যন নাই আৰু এইফালে চাওক এইফালে যোনটো নাজাৰা নহয় এইটো চাওক এইফালে দুইফালে বেৰিগেটছ নহয় এইটো কি কয় বাউণ্ডাৰী দি আছে আৰু মাজেদি এইফালে পানী মাছ তাছ আছে চব মানে আৰু সেইফালে যোনখিনি দেখা পাইছোঁ এইফালে পূৰা গোটেই পুখুৰী হয় বা ডাঙৰ কেনেকৈ আগফালে যোনটো পুলত যাম ন মিনি লাডাখ বুলি তাত গ'লে গোটেইখিনি গম পাব আৰু বাকী নাজাৰাটো একদম বঢ়িয়া আল্টিমেট ঝাকাছ হা কি বস্তু মই জাহাজ এখন বনাই কিনে এয়াৰপেৰে সেই তাৰে লাগি গোটাই কি বনাবি জাহাজ কি টাইটানিক ছেকেণ্ড নে 2.0 টাইটানিক 2.0 সিঙ্গেল নে গার্লফ্রেন্ডৰ লগত ঠিক আছে গাইজ বাকী এইফালে খোজকাঢ়ি গৈ আছোঁ লাহে লাহে বাকী জেগাটো বঢ়িয়া আৰু মানে ফাৰ্ষ্ট টাইম যেতিয়া আহিছিলোঁ 3 বছৰ আগত এতিয়া মানে নতুন নাছিলে বাট চব কালাৰিং আছিলে এতিয়া লকডাউনৰ কাৰণে কালাৰবিলাক গুচি গ'ল আৰু কালাৰবিলাক কৰা নাই প্লাছ যোনটো মানে ডেকৰেশ্যন কৰে কৈছোঁ এইটো অসমৰ হয় আৰু মানুহজনো বৰ্তমান নাই মানুহজন আকৌ আহি গ'লে আকৌ চাগে বিন্দাছকৈ বেলেগ ডেকৰেশ্যন কৰিব আকৌ আহি পেলাই আপোনালোকক দেখাম আৰু নেক্সট টাইম যেতিয়া আহোঁ ন অসমৰ মানুহজনক লগ কৰি পেলাই যাম গাইজ এটা বস্তু আপোনালোকক দেখাই দিছোঁ এইটো চাওক এইবিলাক সাপ চাপো আছে মানে চব জংঘলত মানে তেনেকৈ নামবিলাকো দি দিছে কেনেকুৱা সাপ আছে মানে চাওক মাৰাঠী নাও কাবাৰ্ডিয়া মানে কি লিখা আছে কাবাৰ্ডিয়া নে কি নাজানো মাৰাঠী পঢ়িব পৰা নাই আৰু ইংৰাজী নাম কমন ৱল্ফ স্নেক আৰু শাস্ত্ৰীয় নাম কি লাইকণ্ডন অলিকাছ নে কি বাকী মানে গোটেই ডিটেইলছ দি দিছে মানে যি পোৱা যায় ইয়াত মানে যি আছে বাকী আগত চাওক এইফালে যিমান চাইনবোৰ্ড আছে চবতে চব লিখি দিয়া আছে আৰু মানে ৰাতি ইয়াত মানে 7টা মানত বন্ধ হৈ যায় ইমান ফিলটো অহা নাই সেইটো মানে মই বাৰে কৈছোঁ বৰ্তমান কালাৰ চালাৰ নাই ৰাস্তা বেয়া হৈছে কাৰণ 3 বছৰ 2 বছৰ প্ৰায় লকডাউনে ইয়াত আৰু মানে মানুহ বেছি অহা নাই প্লাছ সিহঁতৰ ডেকৰেশ্যনো কৰা নাই তো বাকী সেইফালে দুইজনে খোজকাঢ়ি গৈ আগত গৈ পেলাই একদম আগৰ পইণ্টটোত গৈ পেলাই আপোনালোকক লগ পাম আৰু তাতে কথা পাতিম দিয়ক বলক গৈ থাকোঁ এতিয়া যোনটো নাজাৰত আছোঁ ন সেইটো ফাৰ্ষ্ট ব্লগত দেখুওৱা হোৱা নাছিল কাৰণ আমি ফাৰ্ষ্ট জেগাত বহুত নাৰ্ভাছ আছিলোঁ ফাৰ্ষ্ট এইখিনি জেগাৰ পৰা ওলাই পেলাই বাহিৰত গৈ পেলাই বনাইছিলোঁ তো বাকী নাজাৰটো চাওক কেনেকুৱা চাওক নাজাৰটো চাওক পূৰা 360 এংগলত কেনে একদম আল্টিমেট জেগা হয় চাওক এইফালে মানে পানী যেতিয়া বেছি আছিলে বাট বটিং চুটিং চব কৰিব পাৰি আৰু ইফালে আছে পাহাৰ ইফালে পূৰা হিলি এৰিয়া বাকী ইফালেও সেনেকৈ হিলি এৰিয়া বাকী এনেকৈ জেগাটো চাওক কি ক্লাছ আৰু এতিয়া মানে গ্ৰীনাৰীটো কম সেইকাৰণে জেগাটো ইমান বেছি হাইলাইট হোৱা নাই বাকী মজা হোৱা নাই আৰু কেনেকুৱা লাগিছে জেগাটো কওক মজা লাগছে মানে কি ইয়াতে বিৰাট ধুনীয়া এটা বতাহ কোনোবা যদি ঘৰত কিবা কাজি আছে বা গাৰ্লফ্ৰেণ্ডৰ লগত খুচিয়া হৈছে আহিবি মজা বতাহ এইটো মাছ চাওক তলত মানে আমি য'ত ৰৈ আছোঁ তাৰ তলতে এইটো চাওক এইটো দেখা পাইছে এইখিনি মোৰ আঙুলিটোৰ ওচৰত চাওক এইটো চাওক মাছ চাওক এইপিনে গোটেই সৰু চাওক এইবিলাক গোটেই পূৰা মাছ আছে বাকী গাইজ গোটেই অল অভাৰ গোটেই বেম্বু গাৰ্ডেনত মানে চবচে বেষ্ট আৰু চবচে আল্টিমেট এইখিনি জেগাতে লাগে এইখিনি জেগাত ৰ'লে মানে যাব মন নাই যেনেকুৱা বঢ়িয়া আল্টিমেট হয় মানে জেগা পইণ্টটো একদম বহুত বঢ়িয়া ন চাওক পইণ্টটো চাওক পূৰা আল্টিমেট ইয়াতে বহুত টাইম হৈ গ'ল আমাৰ কমচে আধা ঘণ্টাৰ ওপৰত এইখিনিতে ৰ'লোঁ বাকী এতিয়া আগলৈ যাম আৰু দুটামান পইণ্ট আছে এইখিনি দেখাৰ পিছত ধুনীয়াকৈ ওলাই যাম যোনটো ৰাস্তা গৈছে ন মানে ভিতৰত বহুত এৰিয়া যোনটো আমি অকণ মানে দেখাই দিছোঁ বাকী এইপিনে বহুত এৰিয়া আছে এয়া যোনটো ৰাস্তা আছে ন ভিতৰ দি গৈ পেলাই তাত মানে ৰেষ্ট ল'ব পাৰে আৰু কাপলছৰ কাৰণে ভিতৰত ধুনীয়া চেয়াৰ নহয় মানে এনেকৈ বহিবৰ কাৰণে ব্যৱস্থা আছে তাতে বহি চিল মাৰিব পাৰে কিন্তু চব বাঁহৰ একো ইয়াত লোহাৰ নাপাব লোহাৰ যদি আছে 2-3খনমান আছে এইটো চব বহুত পুৰণা হয় বাকী চব মানে যিমান বস্তু আছে বাঁহৰে হয় আৰু চবচে ডাঙৰ কথা এইটো মই আগতো কৈছোঁ অসমৰ মানুহে বনাইছে গোটেই মানে যোনটো বাজেটটো বনাই গোটেই ডেকৰেশ্যনৰ বাজেট গোটেইখিনি অসমৰ জয় অসম বাকী চব বঢ়িয়া এতিয়া মানে যোনটো গাৰ্ডেনত আহিছোঁ ন মানে যোনটো এটা ছাইডত যোনটো গাৰ্ডেন আছে ন সেই গাৰ্ডেনটো এবাৰ চেক কৰি লওক এইটো চাওক এইটো গাৰ্ডেন মানে গোটেই পানী চানী দি থৈ দিছে মানে গছ গছনিবিলাক মৰি যায় ন মানে ইয়াততো কৈছোঁ কাৰণ ইয়াত বহুত গৰম সেইকাৰণে মানে পানী নন ষ্টপ দি থয় এইটো চাওক পানী আৰু এইফালে মাজত সেইটো যোনটো বনাইছে সেইটো বেম্বুৰে বনোৱা হয় বাকী এইফালে ভিতৰলৈকে যাম ভিতৰত গৈ পেলাই দেখাই আছোঁ আৰু কেনেকুৱা লাগিছে ক'ব আপোনালোকে ভিডিঅ'টো কি লাগিছে মজা লাগছে
মজা লাগছে মনটো ভাল লাগছে মনটো ভাল লাগিব লাগে সেইটো মেইন কথা ইয়াত আহিছোঁ কাৰণ আমি অলপমান ৰিফ্ৰেছমেণ্ট হ'ব লাগে এক্সাম দি মানে মাথা ঘূৰি গৈছে তো বাকী তাকে টেনশ্যন তো যিয়ে নহওক চাই দিয়ক ভিডিঅ'টো আৰু মজা লওক আগত গৈ এটা খাতাৰনাক ভিউ পইণ্ট দেখাই আছোঁ এইটো মানে কালাৰ কৰা নাই কিন্তু বাঁহ গছৰ যে কালাৰটো এনেকুৱা চাওকচোন য়েল্ল' হা য়েল্ল'ত তাৰপিছত চাওক এই চাওক বাঁহ গছটো আগত কোনোবাই দেখিছেনে কমেণ্ট কৰি জনাব মোক আৰু কোনোবাই যদি দেখিছে মানে য়েল্ল' গছ হয় চাওক য়েল্ল' বাঁহ গছ আৰু পাতবিলাক সেউজীয়া কেনেকুৱা মজা লাগিছে এনেকুৱা লাগিছে কালাৰ কৰি দিছে বাট কালাৰ কৰি দিয়া নাই গোটেইখিনি নেচাৰেলি হয় চাওক বঢ়িয়া দুইটা চাইডে কেনেকুৱা আল্টিমেট চিন একদম আল্টিমেট তো বাকী কমেণ্ট কৰি জনাব এনেকুৱা বাঁহ গছ আগত আপোনালোকে দেখিছে নেকি কমেণ্ট কৰি নিশ্চয় জনাব চাওক সৰুকালৰ কথা মনত পৰি গৈছে বঢ়িয়া দেই চাওক ক'ত উঠিছোঁ একবাৰ চাওক ছিগি পৰিব ৰ ঐ নালাগে আৰু নালাগে কি হ'ল সৰুকালত যাব মন গৈছে নেকি এতিয়া দুখ নেকি বহুত এতিয়া বৈদ্য দুখ বচোন এইটো চাওক বস্তু এটা চাওক স্প্ৰিং লগোৱা আছে মানে এনেকৈ দি পেলাই তলত দি আকৌ মানে দুইটা চাইডে ৰ'টেশ্যন হয় উল্টা পুল্টাকৈ বাকী আৰু এইফালে চাওক জেগাটো কি বঢ়িয়া আৰু মানে বহুত সোনকালে দেখাই দি আছোঁ বস্তুবিলাক আমাৰ টাইম জল্দি আছে যাব লাগে বাকী এইটো চাওক নাজাৰটো চাইনা তো বাকী আৰু আপোনালোকৰ এটা কথা কৈ দিছোঁ ইয়াত মানে লোকেশ্যনটো কেনেকুৱা বঢ়িয়া হয় ন গোটেইখিনি ফটো মাৰিছোঁ আৰু যদি গোটেই ফটোখিনি মানে ইনষ্টাগ্ৰামত পাই যাব যদি ফ'ল' কৰা নাই গ'লে ইনষ্টাগ্ৰামত ফ'ল' কৰিব তাত ধুনীয়া ৰিলচ আৰু ফটো আপলোড কৰি দিছোঁ চাই থাকিব গাইছ সেইফালে চাওক এইটো বস্তু চাওক দুইফালে পূৰা ফুল চুল দি আছে আৰু এইটো ডেক'ৰেশ্যনটো পূৰা বেম্বৰে হয় এইটো চাওক বাঁহ বেতৰ মানে গোটেইখিনি চাওক গোটেই বস্তুখিনি দৰ্জা চৰ্জাৰ পৰা আদি কৰি মানে গ্লাছৰ বাহিৰে খিৰিকী গ্লাছৰ বাহিৰে বাকী যিমান আছে গোটেই বেম্বু দিয়ে বনোৱা হয় গ্লাছৰ ফ্ৰেমকেইটা দিছে ন ফ্ৰেমকেইটাও একদম বেম্বৰে বনোৱা হয় আৰু বাকী আল্টিমেট নাজাৰা আল্টিমেট মানে ঝাকাছ একদম আল্টিমেট চাওক গোটেই বাঁহে দি বনোৱা হৈছে আৰু এতিয়া আমি লাহে প্ৰায়বিলাক বস্তুৱে আমি মানে দেখালোঁ আৰু মানে পিছফালে যোনকেইটা মানে গাৰ্ডেন আছিলে সেইফালে আমি যাব পৰা নাই কাৰণ তাত বন্ধ হৈ আছে দুটামানত মানে কিবা ডেঞ্জাৰ জ'ন দিয়া আছে আৰু সেইকেইটাত যাব পৰা নাই আৰু এতিয়া আমি এইফালে ওলাই যাম গেটলৈকে তাতকৈ আমি এতিয়া সোনকালে ওলাব লাগিব টাইমো আছে সন্ধিয়া হৈ গৈ আছে ফুটেজ ভাল নাহিব বাকী আগত ভিতৰত মানে সেইখন বেম্বু গাৰ্ডেনৰ ভিতৰত কেণ্টিনো আছে মানে তেনেকৈ দোকানো আছে ভিতৰত মানে কি কয় ৰেষ্টুৰেণ্ট এখনো আছে তাতো ধুনীয়াকৈ খাব পাৰে কিন্তু দামটো অলপ বেছি সেইকাৰণে আমি বাহিৰতে খাম তো বাকী বঢ়িয়া সেইফালে চাওক বাঁহৰ কালাৰকেইটা চাওক এনেকুৱা কালাৰ কৰি দিছে বাট নেচাৰেলি এইটোৱে কালাৰ হয় বাকী আল্টিমেট আৰু ইয়াতে আহি পেলাই আমি আগত মানে ফটো বহুত মাৰিছিলোঁ 2 বছৰ আগত বহুত মজা গৈছিলোঁ বহুত মেমৰিজ আছে বহুত মাৰিছোঁ ইয়াতে ফটো মাৰিছিলোঁ না বহুত ফটো এইখিনি জেগাত বহুত আহি পেলাই গোটেই ৰাস্তাটো চাওক এনেকৈ চাওক দুইফালে মানে য়েল্ল' গছ চাওক য়েল্ল' বাঁহ গছ মাজে যোনটো ৰাস্তা আছিল এইটো বহুত চাফা আছিলে ক্লিয়াৰ আছিলে তেতিয়া মানে আমি আহি পেলাই বহুত ফটো উঠিছিলোঁ ইয়াত আৰু ইয়াত এতিয়া পুৰণা হৈছে সেইকাৰণে মানুহ কম আহিছে আৰু লকডাউন হৈ আছিল ন বাকী চব বঢ়িয়া কেনেকুৱা ক'ব ফ্ৰণ্ট গেটত আহি পাই গৈছোঁ এতিয়া ইয়াৰ পৰা ওলাই যাম এই বস্তুটো যোনটো ন সেইটো মিউজিয়াম হয় মানে ভিতৰত চব বাঁহে দিয়ে বনোৱা বস্তু আছে তো ইয়াত সুধি লওঁ ভিতৰত সুধিব যাব পাৰি নেকি বাকী গাইজ বৰ্তমান আছোঁ ইয়াত মিউজিয়ামত মানে যোনটো মানে বাঁহে দি বনোৱা চব বস্তু বনাই থৈ দিছে আৰু ইয়াত মানে মাস্ক নোহোৱাকৈ এণ্ট্ৰি কৰিব নোৱাৰি মাস্ক লগাই ল'ব লাগে আৰু জোতা খুলি ল'ব লাগে এতিয়া বিন্দাছকৈ আহিলোঁ ভিতৰত চাওকে চাওক মানে গোটেই বেম্বু চেম্বুগাল আছে এই চাওক বেম্বুৰ নামো লিখি থৈ দিছে মানে যিমান বেম্বু আছে ন কি বেম্বুৰ নাম চব লিখা আছে চাওক এনেকৈ বেম্বুৰ নাম লিখা আছে আৰু এইফালে চাওক বম ধুনীয়া বস্তু চাওক চব বেম্বুৰে বনোৱা মানে সেইটো চাওক এইফালে যিমান বস্তু আছে চব মানে বেম্বুৰে বনোৱা বাকী বঢ়িয়া এই চাওক এইফালে এইকেইটা বনাই থৈ দিছে এনেকৈ বঢ়িয়া লাগিছে চাওক চব বাঁহে দিয়ে বনোৱা এভৰিথিং বাঁহৰ আৰু ইয়াত কি আছে ইয়াত কিবা ভৰাই থৈ দিছে বাঁহৰ নেকি সৰু টুকুৰা ভৰাই থৈ দিছে আৰু এইফালে চাওক মিৰৰ চব বাঁহে দিয়ে বনোৱা আৰু এইফালে চাওক এইফালে যিমান বস্তু আছে না চব বাঁহৰে হয় এই চাওক কি ধুনীয়া বনাই থৈ দিছে চাওক এইফালে আৰু বাকী কেনেকুৱা লাগিছে উপহা ভিডিঅ'টো চাই পেলাই আৰু এইফালে এখন মেপ এখন আছে এইটো চাওক কিহৰ মেপ মই গম পোৱা নাই মই সুধিব লাগিব মানুহ নাই মানে ইয়াতে মাইকী মানে এজনী ফোনত কথা পতাত বিজি বাকী মানে চাওক ঘড়ীটো যে বনাই দিছে ন এইটো বাঁহৰে হয় এইটো চাওক আৰু মানে কোনে দিছে গোটেই নাম চামেত লিখা আছে
तो यहाँ पे जो सब कहाँ से लाया? ये सब यहीं पे गार्डन में बना है। यहाँ पे ही बना, बीच गार्डन पे ही। हाँ। और आप इधर गई है? ठीक है, अच्छा लगा बहुत। हम लोग आसाम से हैं। हाँ ठीक है, थैंक यू। বাকী গাইছ ওলাই দিলোঁ ইয়াৰ পৰা গোটেইখিনি বস্তু দেখাইছোঁ ন, তাত মানে মানুহজনী ফোনত বিজি, নহ'লে গোটেই ডিটেইলছখিনি দিব পাৰিলোঁ আপোনালোক। বাকী মানে দেখাই দিছোঁ আৰু কি বস্তু বাহাই দি বনোৱা আছে। ইয়াতে গাৰ্ডেনতে বনোৱা বুলি কৈছে। তো বাকী মই জোতাযোৰ পিন্ধি লওঁ, জোতাযোৰ পিন্ধি পেলাই আপোনালোকক লগ পাইছোঁ। লাষ্ট বস্তু এইটো চাওক, গেটত সোমাই, এণ্ট্ৰি গেটত সোমাই এইটো বনাই থোৱা আছে। ইয়াত ধুনীয়াকৈ ফটোশ্বুট কৰিলে বঢ়িয়া লাগে। আমি এতিয়া আজি ফটোশ্বুট নকৰোঁ, টাইম নাই, গুচি যাম। আৰু বাকী বঢ়িয়া ইমানেই আছিলে আজিৰ ভিডিঅ'টো। এইফালে চাওক, এইখন এইটো বনাই থোৱা আছে, ইয়াত ফটো মাৰিলে বহুত ভাল লাগে। আৰু বাকী যদি ইমানখিনিয়ে ভিডিঅ'টো চাইছে, ভিডিঅ'টো কেনেকুৱা লাগিছে জনাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ জৰুৰ কৰিব, আৰু যোনে যোনে নতুন চাই ছাবস্ক্ৰাইব কৰিব, আৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিবলৈ নাপাহৰিবা। আজি ভিডিঅ'টো ইমানেই আছিলে, বেলেগ নতুন এপিছ'ডৰ সৈতে লগ পাম। ভিডিঅ'টো ইয়াতে চেছ কৰোঁ। জয় অসম, পিছ।